নমস্কাৰ স্বাগতম জানাইছো মোৰ আন এটি নতুন ভিডিঅলৈ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ আৰু মই এতিয়া আছোঁ গুৱাহাটীত জেঠিমাৰ ঘৰত আৰু আজি জেঠুৰ বাৰ্থডে আৰু বাৰ্থডেৰ কাৰণে কি কি আয়োজন কৰিছোঁ গোটেইখিনি আপোনালোকক দেখাম আৰু জেঠুক আপোনালোকে আশীৰ্বাদ কৰিব আহিবলগীয়া দিনবোৰ যেন ভালদৰে যায় আৰু ভিডিঅ'টো আগলৈ চাই থাকিব আৰু ইপিনে জেঠিমাহঁত বহি আছে আপোনালোকক এবাৰ দেখাইছোঁ আৰু বাৰ্থডেৰ কি কি আয়োজন কৰিছে সেয়াও দেখাই আছোঁ আহকচোন জেঠিমাই কেক বনাইছে আপোনালোককো দেখাওঁ বাৰ্থডে বুলি এয়া জেঠিমাই বনাইছে চকলেট কেক এইটো জেঠিমাই ঘৰতেই বনাইছে এবাৰ আপোনালোকক দেখাই দিছোঁ আৰু ইপিনে এইটো মই অৰ্ডাৰ কৰি আনিছোঁ চ' আমাৰ এয়া বাৰ্থডে কেক আৰু অলপ পিছত কেক কাটিং হ'ব আৰু এয়া জেঠিমাই বনাইছে ফ্ৰুট কাষ্টাৰ্ড Happy birthday to you. আৰু এপিনে এয়া এতিয়া বাৰ্থডে কেক কাটিং হৈ যোৱাৰ পিছত এয়া অকণমান ৰিফ্ৰেছমেণ্ট কেক মিঠাই ক'ল্ড ড্ৰিংকছ এনেকৈ খাবলৈ গেষ্টখিনিক দিয়া হৈছে আৰু তাৰপিছত ডিনাৰত কি কি আছে আপোনালোকক দেখাম চবে এবাৰ হাই দি দিয়ক এবাৰ ৰ'বা আপোনাক দেখাই আছোঁ জেঠিমা চাই দিয়া তুমি ভিডিঅ' কৰিছোঁ বেবি হাই কৈ দিয়া মই বাৰ্থডে খাব আহিছোঁ কৈ দিয়া লাষ্ট লাগে কি গম পায় কেমেৰে চলি কাৰ বাৰ্থডে খাব ইচ্ছা এনে দাদা আৰু আমাৰ পেহা বহি আছে